অভাৱ মূল বাংলা ৰুদ্ৰ গোস্বামী অনুবাদ সাহাবা হাৰ্ডি তুমি কাষত নাথাকিলে বুকুৰ ভিতৰত হৈ হাল্লা কৰি সোমাই পৰে এটা ভিখাৰী স্বভাৱ এনে লাগে যেন এই ঘৰখন মোৰ নহয় এই আকাশ মোৰ নহয় ৰাস্তা ঘাট খেতি পথাৰ কৰবাত যাবলৈ খেদি ফুৰা স্বভাৱ এই সকলোবোৰ বেলেগ মানুহৰ মোৰ বাবে কতো একো নাই তুমি কাষত নাথাকিলে 7 জনমৰ অন্ধকাৰলৈ জপিয়াই আহে ৰাতি দিনবোৰ শূন্য যেন লাগে এনে লাগে এই ব্যস্ত চহৰখন এই হকাৰৰ দৰে জোনাক ট্ৰেইন এৰি যোৱা প্লেটফৰ্ম মানুহে সোধা শব্দ তেওঁলোক সকলোৱে একোজন হত্যাকাৰী তুমি কাষত নাথাকিলে ভৰি দুটা অলৰচৰ থিয় হৈ থাকে ওঠ দুটা বন্ধ তলাৰ দৰে থাকে নিশব্দ কোৱাচোন ইমানবোৰ অভাৱ লৈ এজন মানুহ কি সঁচাকৈ ভিখাৰী নহবনে